Hey বন্ধু বান্ধৱী সকল, কি খবৰ? আপোনালোকৰ খবৰ নিশ্চয় ভাল। এই ট্ৰাক কেইখনৰ মানে ইমান বেছি শব্দ নহয়, মানে মাইকেও কাম নিদিয়ে। তা আপোনালোকে মোক কয় নহয় যে মই কমেন্ট নপঢ়ো, মই সবৰে কমেন্ট পঢ়ো। এজনে মোক সুধিছিলে দেই, মানে ৰাজু দাস বুলি, তেওঁ মোক দিছিলে যে গুৱাহাটীত এনেকুৱা ইনষ্টিটিউট আছে নেকি য'ত গ্ৰাফিক্স VFX এইবোৰ শিকোৱা হয়। হয় আছে, আৰু তাত আজি মই লৈ যাম। কোৱাই নহয়, আপোনালোকক প্ৰমাণ দিম যে আছে, কেনেকে কি শিকোৱা হয়, কি কৰা হয়, চব দেখুৱাম। যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। চান্দমাৰী গুৱাহাটীৰ এনেকুৱা এখন ঠাই য'ত বিচৰা বস্তু সকলোখিনি পায়। যেনে অল ইণ্ডিয়া ৰেডিঅ' আছে, য'ত মই অকণিৰ মেলত কবিতা আবৃত্তি কৰিছিলোঁ সৰুতে, আৰু আছে ইঞ্জিনিয়াৰিং ইনষ্টিটিউট, লগতে বহুতো দোকান পোহাৰ, য'ত এটা আড্ডাস্থলী বুলি ক'ব পাৰি চান্দমাৰী। যদি আপুনি থিয় হয় আবেলি সময়ত, তেতিয়াহ'লে আপুনি এজন নহয় এজন আপোনাৰ চিনাকি মানুহ লগ পাবই ইয়াত। এইখনে হৈছে গুৱাহাটীৰ হিয়াৰামঠু চান্দমাৰী, বিজি চিটি। তথাপিও কিন্তু এটা জেগাত মানুহ ৰৈ যায়, আৰু সেই জেগাটোৱে হৈছে চান্দমাৰীত স্থিত মেক চান্দমাৰী। হয়, আজি মই আহিছোঁ মেকত। কৈ আছিলোঁ নহয়, গতিকে আপোনালোকে গম পালেই নহয় চান্দমাৰীত কি আছে কি নাই, আপোনালোকক ক'বই নালাগে। চান্দমাৰীতেই থাকোঁ, কিন্তু মেকৰ কথা ইমান গম পোৱা নাছিলোঁ যিমান আপোনালোকে আজি গম পাব এই ভিডিঅ'টোৰ জৰিয়তে। আৰু আপোনালোকক দেখাই থকা সেই VFX গ্ৰাফিক্স, মানে গেমিং 3D এইবিলাক ক'ত বনায়, কেনেকৈ ক'ত বনায়, সেনেকুৱা ইনষ্টিটিউট আছে, মানে শিকোৱা ইনষ্টিটিউট। আৰু এয়া মোৰ পিছফালে দেখা পাইছে বম ডাঙৰ এখন বেনাৰ। তো বলক আহক। আৰু এইটোৱে হৈছে মেক চান্দমাৰীত থকা মেক। আৰু আপোনালোকক যিটো কৈ আছিলোঁ VFX গ্ৰাফিক্স কেনেকৈ বনায় কি কৰে, আজি সকলো গম পাম। আৰু আপোনালোকে গম পাব, যদি আপোনালোকৰ বহুত মানে ইচ্ছা আছে, গোটেইখিনি আপোনালোকে গম পাব আজি এই ভিডিঅ'টোৰ জৰিয়তে। এওঁলোক আছেই, গতিকে আজি সকলোখিনি আমি জানিম, বুজিম, শিকিম। গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক, নে কি কয়? আৰু এইখন কি দেখা পাইছেনে? ফেনৰ মানে সন্মুখৰ খিনি। আৰু এইটো হৈছে ৰিচিপশ্যন, হয়নে? ইয়াত মানে অলপ কিবা বেলেগ ধৰণে বনোৱা আছে, মানে নৰ্মেল নহয়। আৰু গোটেইখিনি চাই লওঁ মানে মই সঁচাকৈ আচৰিত হৈ গৈছোঁ, আপ্লুত হৈ গৈছোঁ। মানে আপোনালোকেও নিশ্চয় দেখি গম পাইছে যে ভিতৰ ভাগ কিমান বেছি ধুনীয়া, কালাৰফুল, আৰু গোটেইখিনি ডেক'ৰেশ্যন, গোটেইখিনি আৰ্ট এই ষ্টুডেণ্টখিনিয়ে কৰিছে। আৰু ক্লাছৰ মাজত মই ডিষ্টাৰ্ব কৰা নাই, দূৰৰ পৰাই ভিডিঅ' কৰিছোঁ। চাওক, এয়া ক্লাছ চলি আছে তেওঁলোকৰ। তোৰতো বহুত ইচ্ছা আছিল, হা? এইফালে চাব পাৰে, পুৰা একদম ক্লাছ চলি আছে, ইফালেও ক্লাছ চলি আছে। সেয়া দেখা পাইছে লেব 1, এইফালে লেব 2। আৰু আহক অকণমান জানি লওঁ মেক চান্দমাৰী, গতিকে অকণমান ময়ো জানি লওঁ, আৰু আপোনালোকে ভিউৱাৰ্ছসকলেও জানিব। মেক অকল চান্দমাৰীতে আছেনে আৰু আছে ব্ৰাঞ্চ? আমাৰ চান্দমাৰীত এটা ব্ৰাঞ্চ আছে আৰু এটা পাণবজাৰত আছে। ইয়াত মেইনলি মানে কি শিকোৱা হয়? ইয়াতে আমাৰ গ্ৰাফিক্স, 3D, 2D এনিমেশ্যন, তাৰপিছত আপোনাৰ VFX, গেমিং, সেইবিলাক চব বস্তু ইনক্লুডেড। আৰু এতিয়া মানে নৰ্থ ইষ্টত ক'ব গ'লে চবতছে ডাঙৰ ব্ৰাঞ্চ আমাৰ চান্দমাৰীতে। টাইমিংবিলাক কেনেকুৱা ধৰণৰ? মানে 2 আৱাৰ্ছৰ ক্লাছেছ থাকে বেচিকলি, আৰু অল্টাৰনেটিভ ডেজত থাকে, আৰু বাকী দিনত প্ৰেক্টিচ কৰিব পাৰি। মই মানে যেতিয়া সোমাই আহিছোঁ ভিতৰত, তেতিয়া মানে এখন লিষ্ট দেখিছোঁ মই 2007ৰ পৰা পোৱা মানে বেষ্ট প্লেচমেণ্টবিলাক। আৰু এইফালে মই আপোনাক দেখাই দিওঁ, আহক এইফালে। বেষ্ট প্লেচমেণ্ট ফ্ৰম 2007, মানে 2007ৰ পৰা বেষ্ট ক'ত পাইছে তেওঁলোকে কাম ইয়াতে আছে, একদম পুৰা লিষ্ট বনাই থৈ দিছে। আৰু এইফালে চাব পাৰে, এই ষ্টুডেণ্টে বনাইছে, চাওক। এইবোৰ আচলতে আমাৰ কাৰণে এটা ধুনীয়া উদাহৰণ, কিমান কষ্টৰ ফলত আচলতে এনেকুৱা ধৰণৰ কামবোৰ কৰিব পাৰে। সেয়া আমি বিভিন্ন দিশত বিভিন্ন প্ৰতিভাৰ ল'ৰা ছোৱালীখিনিক আগবঢ়া দেখিবলৈ পাওঁ। আৰু তাৰে জ্বলন্ত উদাহৰণ এই মেক চান্দমাৰীতেই আছে। দেখিব পাৰিছেই নহয়, এয়াতো এটা সৰু উদাহৰণ। আৰু দেখিছেই নহয় ষ্টুডেণ্টখিনি কিমান মনোযোগেৰে কৰি আছে, একদম জুই উঠাই দিছে। আৰু মই এটা বস্তু সুধিব বিচাৰিছোঁ, আপোনালোকৰ মানে ইয়াতে মই দেখিছোঁ আৰু দেই 24 FPS এৱাৰ্ড এনেকুৱা, আৰু মানে কি এৱাৰ্ড ফাংচনো হয় নেকি? মানে ইয়েছ, ক'ব গ'লে আইফা এৱাৰ্ডটো শুনা পাইছে চাগে মষ্ট অফ দ্য টাইম। লাইক আইফা এৱাৰ্ড বেচিকলি এইটো আমাৰ এনিমেশ্যনৰ আইফা এৱাৰ্ড ক'ব পাৰি। আচ্ছা। 24 FPS যোনটো মুম্বাইত হয়, সাহাৰা ষ্টাৰ হোটেল, এণ্ড উই আৰ প্ৰাউড টু টেল ডেট কি আমাৰ ইনষ্টিটিউশ্যনে 19 টাইম ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছে। 19 বাৰ? ইয়েছ, 19 বাৰ। লাইক এইটো আমি ক'ব পাৰোঁ কি ইয়াতে অল অভাৰ নৰ্থ ইষ্টত কোনো ইনষ্টিটিউশ্যনে ইমান এৱাৰ্ডছ পোৱা নাই উইথ দ্য ষ্টুডেণ্ট ৱৰ্ক।
আৰু যেটো দিব্যাই কৈছে যে তেওঁলোকৰ 24 FPS ইন্টাৰনেশ্যনেল এৱাৰ্ডো হয় গতিকে এৱাৰ্ড বিলাক চাই লওক এটো কেৱল সেই 24 FPS ইন্টাৰনেশ্যনেল এৱাৰ্ডৰে নহয় ইয়াত বিভিন্ন ধৰণৰ এৱাৰ্ড আছে আমাৰ এইবিলাক সিলভাৰ পোৱা গৈছে ডিজিটেল ফিল্ম মেকিং য'ত আমি একচুৱেলি ফিল্ম মেকিং হয় ষ্টুডেণ্ট দি বনোৱা হয় বেলেগ বেলেগ বহুত কেইটা ফিল্ম আমাৰ বনোৱা গৈছে ইউটিউব পেজত পাই যাব আমাৰ তাৰপিছত এইটো হৈ গ'ল আমাৰ স্পেচিয়েল জুৰি এৱাৰ্ড ইষ্ট জোনত হ'ল ইষ্ট জোনত পাইছিলোঁ আমি তাৰপিছত আমাৰ এনেকৈ কৰি পেলাই চিলভাৰ আৰু এনেকুৱা আছে আমি চম্বল ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলতো পাইছিলোঁ আৰু আছে আৰু ভিতৰ পিনেও আছে মানে বিভিন্ন নেশ্যনেল ইণ্টাৰনেশ্যনেল এনেকুৱা এৱাৰ্ড শ্ব' হৈ থাকে য'ত মানে মেকৰ পৰাও পাৰ্টিচিপেট কৰা হয় আৰু তেওঁলোকৰ পৰা উইনাৰো ঘোষণা কৰে হয়নে উইনাৰো হয় তো এইটো বহুত ডাঙৰ কথা নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত মানে পাৰ্টিচিপেট কৰি প্ৰাইজ পাই বহুত ডাঙৰ আৰু এইফালে আহক দেখুৱাই আছোঁ এইবিলাক ফটো দেখিছে কিমান কি নমিনেশ্যন পোৱা ফটোবিলাক আছে এইবিলাক MCL 8.0 উইনাৰ এইবোৰ কি এইবোৰ এৱাৰ্ডৰে লাইক সেইবিলাক উইনাৰো হৈছিলে এইবিলাক ফটোজ কেইটা সিহঁতৰো 24 FPS জুৰি এৱাৰ্ড 24 FPS ব্ৰঞ্জ মেডেল উইনাৰ এৱাৰ্ড এইবিলাকতো ষ্টুডেণ্ট লেভেলৰ হৈ গ'ল তাৰপিছত যেতিয়া প্লেচমেণ্ট হৈ যায় সেইটো তেতিয়া ষ্টুডিঅ'জ কেইটা যেতিয়া যায় আমাৰ নিজৰে ষ্টুডেণ্ট ৱণ্ডাৰ ওমেন আৰু ডিউন দৰে মুভিত কাম কৰি পাইছে আৰু এফালেও আছে বহুত কিবা কিবি দেখিছে নহয় মানে মই কিমান কম কৈ শেষ কৰিব নোৱাৰো দেখুৱাই শেষ কৰিব নোৱাৰো ইমান কি এৱাৰ্ড আছে কিমান কি চাৰ্টিফিকেট আছে গোটেই ৰুম মানে ভৰ্তি হৈ আছে আৰু যিহেতু কৈছো VFX গ্ৰাফিক্স 3D এনিমেশ্যন চব শিকোৱা হয় ইয়াতে এতিয়া বাৰু এডমিশ্যন চলি আছে নেকি এডমিশ্যন চলি আছে মানে এডমিশ্যন ল'ব পাৰে আৰু আহিলে এজ লিমিট বুলি কথা নাই আৰু ন 8 পাছ হ'লে হ'ল যদি আপোনালোকে 8 পাছ তেতিয়াহ'লে ইয়াত এডমিশ্যন লৈ ল'ব পাৰে আৰু এজ লিমিটৰ কোনো কথা নাই আৰু এতিয়াতো চলিয়ে আছে আহিলেই হ'ল চান্দমাৰী এবছৰৰ পৰা 3 বছৰলৈকে আমাৰ কোৰ্স আছে প্ৰত্যেকটো কোৰ্সতে আমাৰ পৰা প্লেচমেন্টও দিয়া হয় বঢ়িয়া তো গম পালেই নহয় আজি গোটেইখিনি ময়ো গম পালোঁ মেকত আহি পেলাই মেক চান্দমাৰীত আহি পেলাই যে ক'ত মানে কি কেনেকুৱা ধৰণে শিকোৱা হয় কি কৰা হয় আৰু আমি যে চিনেমাবিলাকত দেখা পাওঁ কেনেকৈ কৰে কি কৰে সকলোখিনি আজি মোক দেখুৱাই দিলে ধুনীয়াকৈ সঁচাকৈ বহুত ভাল লাগিলে থেংক ইউ ছ' মাছ আৰু যদি আপোনালোকে কণ্টেক্ট কৰিব বিচাৰে তেতিয়াহ'লে ডিটেইলছত দিয়াই আছে কণ্টেক্ট নাম্বাৰ স্ক্ৰীণতো আহি আছে কিবা যদি বিশেষ জানিবলগীয়া থাকে আপোনালোকে কণ্টেক্ট কৰি ল'ব হয় আৰু ইয়াৰ প্ৰণামী আমাৰ গুৱাহাটী কলেজৰে আছিলে ন আমাৰ পেটলাৰ জুনিয়ৰ আছিলে আমাৰ একেই গুৱাহাটী কলেজৰ য'তে আহোঁ তাতেই মানে আমাৰ কলেজৰ লগৰ বা ডাঙৰ জুনিয়ৰ চিনিয়ৰ চব লগ পাই যাওঁ আৰু ভাল লাগি যায় ভাল লাগিলে সঁচাকৈ তাই ধুনীয়া ছোৱালীজনী দেখিছে না হাঁহি চাহি কি মৰম লগা আৰু ধুনীয়া নাযায় প্ৰণামী যিহেতু মেক চান্দমাৰীও ধুনীয়া গতিকে মেক চান্দমাৰীৰ মানুহবোৰো ধুনীয়া নে কি কয়